নমস্কাৰ, মই দীপাংকৰ ৰয়। আমাৰ কলেজ উইকৰ যোৱাকালি ড্ৰামা কম্পিটিশ্যন কমপ্লিট হ'ল। ড্ৰামা কম্পিটিশ্যনত আমাৰ হাউজে ফাৰ্ষ্ট প্ৰাইজ পালে, আমাৰ ডাইৰেক্টৰে ফাৰ্ষ্ট বেষ্ট ডাইৰেক্টৰ এৱাৰ্ড পালে আৰু মই বেষ্ট এক্টৰ এৱাৰ্ড পালোঁ। আমাৰ যিটো মেইন লিড আছিলে তাই বেষ্ট এক্ট্ৰেছৰ এৱাৰ্ড পালে। আমি তেজীমলা নাটকখনি কৰিছিলোঁ আৰু নাটকত মোৰ কেৰেক্টাৰ আছিলে সদাগৰ, মানে তেজীমলাৰ দেউতাকৰ কেৰেক্টাৰ। চ' সেই নাটকখনিৰে কিছু দৃশ্য আপোনালোকক দেখাম। সম্পূৰ্ণ নাটকখন আপোনালোকক দেখাব পালে ভাল লাগিলে হয়, কিন্তু সম্পূৰ্ণ নাটকখনৰ ভিডিঅ' ক্লিপ নাপালোঁ। দুই এটা চিনৰ ভিডিঅ' ক্লিপ মিছ হৈ আছে, গতিকে যিকেইটা ভিডিঅ' ক্লিপ পাইছোঁ সেইকেইটা আপোনালোকৰ মাজত দেখাবলৈ চেষ্টা কৰিছোঁ। আশা কৰিছোঁ ভাল পাব আপোনালোকে। চোৱা কোন আহিছে, তেওঁ কোন পিতাই? তুমি মাৰক খুব মনত পেলোৱা নহয়? মাৰাৰ মৰমখিনি পূৰ কৰিবলৈ তোমালৈ এগৰাকী মা আনিছো আজিৰ পৰা। আহা মাজনী, আজিৰ পৰা ময়ে তোমাৰ মা। এনেদৰে বহুদিন পাৰ হৈ গ'ল আৰু সদাগৰৰ বনিজলৈ যোৱাৰ সময় হ'ল। এয়া সদাগৰৰ ঘৰৰ দৃশ্য। শুনিছা, মই এনেকে থাকিলে নহব, বনিজলৈ যোৱাৰ সময় হৈছে। হয়তো বনিজৰ পৰা উভততে 5 ছমাহ সময় লাগিব। তেজীজনীক ভালকৈ চাবি, তাই আমাৰ সকলোৰে আলাসৰ লাৰু, মাতৃভা ছোৱালী, বৰ মৰমত ডাঙৰ কৰিছো তাই। তাইৰ খোৱা বোৱাৰ পৰা পিন্ধা উৰাৰ পৰা সকলোখিনি তুমিয়ে চম্ভালিব লাগিব। এগৰাকী মাকৰ অভাৱ যাতে তুমি কেতিয়াও তাইক অনুভৱ কৰিব দিব নোৱাৰা। আই তেজী, ইপিনে আহাচোন। অঁ পিতাই। মা, কেইদিনমানৰ কাৰণে মই বনিজলৈ যাম আই। অঁ পিতাই, কেতিয়া আহিব আপুনি? মই যিমান পাৰোঁ সিমান সোনকালে আহিবলৈ চেষ্টা কৰিম। মোৰ কাৰণে কিবা আনিব দেই। নিশ্চয় আই, এনেওতো তোকেই থাকিব নোৱাৰোঁ, গতিকে বজাৰৰ দামীতকৈ দামী বস্তুটো মই তোলৈকে আনিম আই। অঁ পিতাই। মই নোহোৱা কেইদিন মাৰাৰ লগত ভালকৈ চলিবি দে আই। ঠিক আছে পিতাই। তই মাই যি কয় সেই সকলো কথা শুনিবি। ৰমাকান্ত, চোৱা নাওখন পাৰ লৈ আনা হৈ মই বহি তোমাক কৈছোৰে কুশলে, তোমালোক দুয়োজনৰে মংগল হওক। মই আহিছো জানেনে আমাৰ, মোৰ যে কিমান মন যায় দেউতাৰ লগত যাবলৈ। পৃথিৱীত যে কিমান জেগা আছে ফুৰিবলৈ আৰু চাব। সকলো আছিব নালাগে, বল ঘৰলৈ। সদাগৰ দেউতা ঘৰত নাই নি? ঘূৰি আহোঁতে 5 ছমাহমান হব নহয়। তেজীমলা ক'ত আমাৰ? ই আমাৰ মহাৰাণীৰ উঠিব হোৱাই নাই, একেবাৰে ভৰ দুপৰীয়ালৈকে শুই থাকে। তোমালৈ বেয়াই লাগে আই, তুমি ঘৰৰ ইমানবোৰ কাম অকলে কৰিব কৰিব লাগে হয়। তেজীমলাই এই দুটা কৰি দিব পাৰি দিয়কচোন। এনেকে লাগে সদাগৰ দেউতা তোমাক কামহে কৰিবলৈ আনিছে, সংসাৰ খোজাবলৈ নাই। যেটো কি, এয়া তুমি কি কৈছা? বিয়াৰ ইমান বছৰ হ'ল, সদাগৰ দেউতাই তোমাৰ মুখলৈ এবাৰ চাইছে নেকি ভালকে? ক'ত চাব? তেজীমলাই এইখন ঘৰত থকালৈ
তোমার এখন ঘর একই গুরুত্ব নাই, মই ভালক ভালর লোক ভালভাবে হইছো তোমার ধুনিয়া হাস দিছে মই দেখাইছো রও তোহদক বহুত ভাল পাব তাই র
ইয়ারে ভালরে ভাল এজোপা পদুম মই ছিঙি লম মোর টেসি লই হাতনে মেলি করে না ওরি আতো পাত কাপুরর লগতে মাহি আই খুন্দিলে তেজি মলা হে মো দেউতা এই আমার তেজির মাত নহয় নে হয় দেউতা তেজিয়ে ফুলকে জপিয়ে দেখুন বিমলার মাতত মাতিছে কি ভাই কো অঘটন হওয়া নাই তো মূর্তি কি ভালে আছে তো তাইক মই ছমাহ হেৰি থৈ গৈছিল নিশ্চয় তাই লগত কিবা অঘটন হৈছে নহলে ইমান বিদায় কিয় গান গাব তাই কার পদুম ফুল জপিয়ে কিয় মাতিব মই মা কৰ ছমাহ ভালকৈ জানো তাই কিবা অঘটন ঘটাইছে তাই ঘটাবই লাগিব রমা অ দেউতা মই এটা পরীক্ষা করো হেই পদুম ফুল তই যদি সঁচাই মোর তেজা হলে তেতিয়া হলে তই চৰাই হৈ উৰি আহি মোৰ এই তামোলৰ চুবাকণ খাবি আৰু তই যদি সময় এখন সমাজলৈ পৰিৱৰ্তন আনিলে